মৰমৰ ছাত্ৰ ছাত্ৰী সকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই 2023-2024 শিক্ষাবৰ্ষৰ এডুকেশ্যন ক্লাছ 12 অৰ্থাৎ এইচএস ছেকেণ্ডেৰৰ আজি চেপ্টাৰ 5ৰ ভিডিঅ'খিনি আলোচনা কৰিম। চেপ্টাৰ 5টো হ'ল স্মৃতি আৰু বিস্মৃতি, মেমৰি এণ্ড ফৰগটিং। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে মই এই চেনেলত চেপ্টাৰ 1ৰ পৰা চেপ্টাৰ 4, তাৰপিছত চেপ্টাৰ লাষ্টৰ দুটা চেপ্টাৰৰ ভিডিঅ' তোমালোকৰ আগত আগবঢ়াইছোঁ। আশা কৰিছোঁ তোমালোকে সেই ভিডিঅ'খিনি চাই নিশ্চয় উপকৃত হৈছে। যদি কোনোবা মৰমৰ ছাত্ৰ ছাত্ৰীয়ে আগৰ সেই ভিডিঅ'খিনি পোৱা নাই, তেতিয়াহ'লে মোৰ চেনেলত গৈ সেই ভিডিঅ'খিনি চাব পাৰা, কিয়নো সেই ভিডিঅ'খিনি খুবেই প্ৰয়োজনীয়। যোৱা বছৰত সেই ভিডিঅ'ৰ পৰা ভালেখিনি কোৱেশ্যন পৰীক্ষাত কমন পৰিছিল। গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। বলাচোন, আজিৰ এই চেপ্টাৰত আমি কি কি কোৱেশ্যন আলোচনা কৰিব পাৰোঁ সেইখিনি জানিবলৈ প্ৰয়াস কৰোঁ। ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন আনচাৰ, অতি চমু প্ৰশ্নৰ উত্তৰ 1 নম্বৰ। কোৱেশ্যন নম্বৰ 1, পশ্চাদমুখী প্ৰতিৰোধ কি 2023 বৰ্ষত? প্ৰশ্নটি আহিছিল, যেতিয়া আমি কোনো এটা বিষয় ঠিক পিছতেই আন এটা বিষয় শিকিবলৈ যাওঁ, দ্বিতীয় বিষয়টোৱে প্ৰথম শিকা বিষয়টোৰ বেছিভাগ কথাই পাহৰাই দিয়ে, ইয়াকে পশ্চাদমুখী প্ৰতিৰোধ বুলি কয়। তাৰমানে পশ্চাদমুখী প্ৰতিৰোধ হ'ল কি, এটা বিষয় যদি অলৰেডি আমি শিকিছোঁ, সেইটো এৰি যদি আৰু এটা বিষয় শিকিবলৈ যাওঁ, তেতিয়াহ'লে প্ৰথম বিষয়টো পাহৰাই দিয়ে। এই প্ৰক্ৰিয়াটোকে আমি পশ্চাদমুখী প্ৰতিৰোধ বুলি কওঁ। কোৱেশ্যন 2, সংবেদনাত্মক স্মৃতি কাক বুলি 2023? উত্তৰ, শৰীৰৰ চকু, কাণ, নাক, জিভা আৰু ছাল, এই ইন্দ্ৰিয়সমূহ প্ৰয়োগেৰে যি স্মৃতি লাভ কৰা হয় সেয়ে সংবেদনাত্মক স্মৃতি। কোৱেশ্যন নম্বৰ 3লৈ আহা, বহু বিকল্পী বাছনি প্ৰশ্নত এগৰাকী শিক্ষাৰ্থীয়ে ডেছ পদ্ধতি প্ৰয়োগ কৰি শুদ্ধ উত্তৰটো বাছি উলিয়াব পাৰে 2022 বৰ্ষত আহিছিল। এইটো হ'ব কি, ৰিকগনিশ্যন বা প্ৰত্যাভিজ্ঞা। কোৱেশ্যন 4, স্মৃতি হৈছে এক নিখুঁত পুনৰ উদ্দীপন কাৰ্য যত অতীত অভিজ্ঞতাৰ বিষয়বস্তুসমূহ যিমান দূৰ সম্ভৱ পূৰ্বৰ বিন্যাস আৰু ধৰণ অনুযায়ী পুনৰ প্ৰতিষ্ঠা কৰা হয়। এই উক্তিটো কাৰ 2022 আহিছিল? উত্তৰ হ'ব, এই উক্তিটো হ'ল ষ্টাউডৰ। গতিকে ষ্টাউডে এই কথাষাৰ কৈছিল। কোৱেশ্যন 5, যুক্তিপূৰ্ণ স্মৃতি বা যৌক্তিক স্মৃতি কাক বুলি 2020 চনত? প্ৰশ্নটি আহিছিল, নিজৰ বিচাৰ বুদ্ধি প্ৰয়োগ কৰি ভালদৰে আয়ত্ব কৰি ক্ষৰণ কৰাক যৌক্তিক স্মৃতি বোলে। কাৰণ কি, নিজৰ বিচাৰ বুদ্ধি প্ৰয়োগ কৰি ভালদৰে যিখিনি আয়ত্ব কৰি ক্ষৰণ কৰা হয় তাকেই কি যৌক্তিক স্মৃতি বুলি কোৱা হয়। এতিয়া মই তোমালোকৰ আগত কোৱেশ্যন নম্বৰ 6টো আলোচনা কৰিম। কোৱেশ্যন নম্বৰ 6ত কোৱা হৈছে, স্মৃতি সদায় অতীতমুখী বুলি কোৱা কথাটো শুদ্ধনে? তোমাৰ উত্তৰৰ সমৰ্থনত যুক্তি আগবঢ়োৱা। ইয়াতে কোৱা হৈছিল কি, যে স্মৃতি সদায় অতীতমুখী বুলি কোৱা কথাটো শুদ্ধনে? শুদ্ধ, কিয়নো স্মৃতিৰ অৰ্থই হ'ল অতীতৰ লাভ কৰা অভিজ্ঞতাৰ মনত পেলাবলৈ চেষ্টা কৰা। অতীত অভিজ্ঞতা অবিহনে স্মৃতি অসম্ভৱ। এইটো 2018 বৰ্ষত এইচএস ছেকেণ্ডেৰত আহিছিল। এতিয়া কোৱেশ্যন নম্বৰ 7লৈ আহা। কোৱেশ্যন নম্বৰ 7ত কোৱা হৈছে, স্মৰণতকৈ প্ৰত্যাভিজ্ঞা কিয় সহজ? 2017 আৰু 2014 বৰ্ষত আহিছিল। এই প্ৰশ্নটোৰ আনচাৰ দিয়াৰ আগতে মই তোমালোকৰ আগত জনাব খুজিছোঁ যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামে তোমালোকৰ আগত ইংলিছ, অসমীয়াৰ উপৰিও এডুকেশ্যন, ইকনমিক্স, হিষ্টৰী, জিঅ'গ্ৰাফি, এডুকেশ্যন, লজিক এণ্ড ফিলচফি আদিৰ ভিডিঅ' পুংখানুপুংখৰূপে আলোচনা কৰিছে। পলিটিকেল ছায়েন্সৰ ভিডিঅ' আছে, কিছুমান
তোমালোকর যেনেকুৱা কিছুমানৰ সায়েন্সৰ কোৱেশ্যন পেপাৰ আলোচনা আনসার হওয়া আলোচনা করা হয়েছে। গতিকে তোমালোকে চ্যানেলটো গৈ তোমালোকে তোমালোকৰ প্ৰয়োজন সকলোখিনি ভিডিও পাবা বুলি আশা ৰাখিছোঁ। উত্তর প্রত্যাভিজ্ঞা সিখন বিষয় বস্তু চকুৰ সন্মুখত থাকে বাবে ই স্মরণতকৈও সহজ। কোশ্চেন নম্বর 8 সাঁতোরা ড্যাশ স্মৃতির বাবে সম্ভব হয় 2016 চনত আছিল অভ্যাস। কোশ্চেন নম্বর 9 লৈ আহা এজন মানুহে বহুদিন লগ নোপোৱা এজন বন্ধুক ড্যাশ প্রক্রিয়ার দ্বারা চিনাক্ত করে 2015 প্রত্যাভিজ্ঞার দ্বারা চিনাক্তকরণ করিব পারে। কোশ্চেন নম্বর 10 ইন্দ্রিয় অভিজ্ঞতার অবর্তমানত প্রত্যাভিজ্ঞা সম্ভব নহয় ভুল নে শুদ্ধ নির্ণয় করা 2013 চনত আছিল উত্তর হব শুদ্ধ। কোশ্চেন নম্বর 11 অতীত অভিজ্ঞতা চেতন মনত প্রতিরূপর হয়ত পুনরুত্থাপিত করার সামগ্রিক প্রক্রিয়াক ড্যাশ বলে খালি ঠাই পূরণ করে 2012 চনত আছিল উত্তর হব স্মৃতি। স মরমর ছাত্রছাত্রী সকল এইখিনি আসলে যা 2012 পৰা 2023 বর্ষ অহা এইচ এস ফাইনাল এক্সামিনেশনৰ কোশ্চিনৰ অতি চমু প্ৰশ্নৰ প্ৰশ্নসমূহৰ সমাধান। এতিয়া মই তোমালোকক যোৱা কেইবাবছৰে অনুষ্ঠিত হোৱা প্ৰি ফাইনেল এক্সামিনেশনৰ কোশ্চিন পেপাৰত অহা প্ৰশ্নসমূহৰ চলুচন কৰি দিম। কোশ্চিনছ ফ্ৰম প্ৰি ফাইনেল এক্সামিনেশ্যন কোশ্চিন নম্বৰ 12 দৈহিক কাৰণত হোৱা বি স্মৃতিক ড্যাশ বোলে দৈহিক কাৰণত হোৱা বিস্মৃতিক মনোবিজ্ঞানত অস্পষ্ট বা মিলান হোৱা ফেডিং বুলি কোৱা হয়। কোশ্চেন নম্বৰ 13 স্মৃতিৰ চাপক কি বোলে স্মৃতিৰ চাপক প্ৰতিৰূপ বা এনগ্ৰাম বুলি কোৱা হয়। কোশ্চেন নম্বৰ 14 বিস্মৃতি বুলিলে কি বুজা বিস্মৃতিক সাধাৰণতে স্মৃতিৰ বিপৰীত ধৰ্মী ক্ৰিয়া বুলি কোৱা হয়। তাৰমানে স্মৃতি যিটো বিপৰীত সেইটো হ'ল বিস্মৃতি। বিস্মৃতি আমি সংৰক্ষণ আৰু কোনো স্মৰণৰ মাজৰ অৱস্থা বুলি ক'ব পাৰি। কোশ্চেন নম্বৰ 15 বিস্মৃতি মনৰ এক প্ৰতিৰক্ষা কবচ বুলি কোনে অভিহিত কৰিছিল এইটো উত্তৰ হ'ব মনোবিজ্ঞানী ফ্ৰয়েডে। চ' মৰমৰ ছাত্ৰছাত্ৰীসকল এইখিনিয়ে আছিলে আজিৰ এই ভিডিঅ'ৰ মূল বিষয়বস্তু। আশা কৰিছোঁ এই ভিডিঅ'টিয়ে তোমালোকক অহা এইচ এছ ফাইনেল এক্সামিনেশ্যনত সহায় কৰিব। থেংক ইউ ফৰ ৱাচিং।